নমস্কাৰ টিপছ অফ মিডুললৈ স্বাগতম জনাইছো অন্য এটা ভিডিঅ'লৈ মই আহিছো আজি এটা কথা মই জনাবলৈ আহিছো আপোনালোকক মোলৈ এটা মেইল আহিছিল হয় স্পন্সৰশ্বিপৰ বাবে তেওঁলোকৰ এটা ভিডিঅ' প্ৰমো আছে প্ৰমোটো মোৰ ইউটিউব চেনেলত মই দি দিব লাগে এটা প্লেটফৰ্ম দি দিব লাগে যাৰ দ্বাৰা তেওঁলোকৰ ভিডিঅ'টো তাত পাব্লিছ কৰিব মোৰ ইয়াত পাব্লিছ কৰিব আৰু তেওঁলোকে এটা স্পন্সৰশ্বিপ ভিডিঅ' তেওঁলোকে মেইলটোত লিখিছে মই দেখাম এতিয়া আপোনালোকক কেনে ধৰণে লিখিছে এইটো এটা বৰ ফ্ৰড মেইল আছিল বুলি মই ভাবিলো কাৰণ এতিয়ালৈকে মোক কন্টাক্ট কৰা 6-7 দিন পাৰ হৈ গল কিন্তু এতিয়াও কোনো ধৰণৰ তেওঁলোকে ৰিপ্লাই দিয়া নাই আৰু তাত যেটো লিংক দিছিল এনেকুৱা ধৰণৰ আসলতে স্পন্সৰশ্বিপৰ কাৰণে যেতিয়া তেওঁলোকে মেইল কৰে কি এডভাৰটাইজ কৰিব লাগিব কেনেকৈ কৰিব লাগিব এইখিনি কথাহে পতা হয় কিন্তু তাত মোক মেইলটোত ক'লে যে আপোনাৰ যদি সময় আছে আমাক অকণমান সময় দিব নেকি আমাৰ এটা ভিডিঅ' প্ৰমো আছে আপোনাৰ তাত আমি পাব্লিছ কৰিব বিচাৰো আৰু তাৰ পিছত আমি আপোনাক তাৰ বাবদ কি মাননি দিব লাগিব এইখিনি কথা মেইল কৰিলে মই ক'লো মই ইন্টাৰেষ্টেড ঠিক আছে কৰিব পাৰে দুদিন গ'ল তিনদিন গ'ল তাৰ পিছত আকৌ ইমান সময় যোৱাৰ পিছত তেওঁলোকে এটা মেইল কৰিলে সৰি ফৰ ডেট যথেষ্ট সময় আমি ললো আপোনাৰ পৰা গতিকে আপুনি এতিয়া এটা কাম কৰক এই লিংকটোত ক্লিক কৰক ক্লিক কৰি গৈ আমাৰ ৱেবছাইটত সোমাই আমাৰ প্ৰমোবোৰ আপুনি চাওক ভিডিঅ'বোৰ চাওক কেনে ধৰণৰ কি হৈছে কিন্তু তাৰ পৰা আপুনি একো ডাউনলোড নকৰিব কিন্তু লিংকটোত যদি আপুনি ডাউনলোড কৰিলে মই কৰিলো তেতিয়া এটা তাত লিখা আছে প্ৰমো ভিডিঅ' বুলি কিন্তু তাত লিংকটোত ক্লিক কৰিলে এটা সফটৱেৰ ডাউনলোড হৈ যায় সফটৱেৰটো ডাউনলোড হোৱাৰ পিছত হি কম্প্ৰেছ হৈ থাকে মানে আপোনাৰ ফাইলটো সৰু হৈ থাকে তাক আমি জিপ ফাইলত পঠাইছিলে জিপ ফাইলটো আনজিপ কৰি মই যেতিয়া চালো তেতিয়া দেখিবলৈ পালো যে তাত হেতু সফটৱেৰহে হয় তাত ক্লিক কৰি ইনষ্টল কৰিবলৈ ব্যৱস্থা আছে তাক ভিডিঅ' নহয় এটা প্লে কৰিবলৈ এটো নিজে ডাউনলোড হৈ গ'ল তাৰ পিছত এতিয়া তাক মই প্ৰপাৰ্টিজত গৈ চেক কৰিলো তাতটো পুৰা লিখা আছে মই কি এলাউ কৰি দিব লাগিব মোৰ গোটেই কম্পিউটাৰটো তেওঁলোকে মই ফুল পাৰমিশন দিব লগিয়া হয় যথেষ্ট কেবাটা অপচন মই ফুল পাৰমিশন দি তাত অলৰেডি ক্লিক হৈ আছে গতিকে সাৱধান এনেকুৱা ধৰণৰ মেইলবোৰৰ পৰা এনেকুৱা ধৰণৰ মেইলে স্পন্সৰশ্বিপৰ মানে দুহাই দি আপোনাক লোভ দি টুপ দি যেনেকৈ মোক দিছিলে এটো পিছত গৈ আপোনাৰ কম্পিউটাৰটো গুটেটো তেও কৰিব বা মোবাইলটো তেওঁলোকেহে মানে ব্যৱহাৰ কৰিব তাত যদি আমি সফটৱেৰটো ইনষ্টল কৰি দিও এনেকুৱা ধৰণৰ আৰু মোবাইলত যদি আজিকালি মোবাইলৰ প্ৰায় আপোনালোকৰ থাকে বা মোৰ থাকে বেংকৰ একাউন্ট তাত থাকে আধাৰ কাৰ্ড গুটেখিনি থাকে গুটে ডিটেইলছ পাই যাব আৰু বিশেষকৈ যিকিটা ইউটিউব চেনেল আমাৰ আছে হেকিটাও হেক কৰি ল'ব পাৰে আপোনাৰ ফেসবুক হেক কৰি ল'ব পাৰে ইনষ্টাগ্ৰাম হেক কৰি ল'ব পাৰে কাৰণ মোবাইলটোত আমি যথেষ্ট কাম কৰো বৰ্তমান সময়ত প্ৰত্যেকই গতিকে মোজনি ঘূৰি পিছে গতিকে আমি খুব সাৱধান হোৱা ভাল এনেকুৱা ধৰণৰ স্পন্সৰশ্বিপৰ বাবে যেতিয়া লিংক দি দিয়ে এনেকুৱা ধৰণৰ কিবা কিবি ফ্ৰড কথা কৈ এটা 6 দিন পাৰ হৈ গ'ল 7 নম্বৰ দিনত ভৰি দিলে কোনো ৰিপ্লাই অহা নাই তেনেহলে আমি কনফাৰ্ম হ'ব লাগিব এটা ফ্ৰড মেইল এটা ঠগবাজ মেইল মানুহক ঠগিবলৈ এনেকুৱা কৰে মই খালি কনসিয়াস হোৱাৰ কাৰণে ইমান ভিতৰলৈ সোমাই মই সফটৱেৰটো ইনষ্টল নকৰিলো হয়তো কৰি দিয়া হলে মোৰ আটাইকিটা গুটে মোবাইলটো তেওঁলোকে চলালে হয়তো মোৰ মেইল পালে হলে মোৰ ফেসবুক আইডি ইনষ্টাগ্ৰাম মই যিমান কিটা ইউটিউব চেনেল বৰ্তমান চলাই আছো নিজৰো চলাইছো লোকৰো চলাই আছো গুটেইখিনি হয়তো তেওঁলোকে হেক কৰি লৈ পেলালে হলে আৰু মই বিপদত পৰিলো হলে চাওকচোন মই স্ক্ৰিন ভিডিঅ' ৰেকৰ্ডত মই আপোনালোকক দেখাইছো কেনেকৈ মোলে মেইলটো আহিছিল এটো হৈছে মোলে অহা মেইলটো ইয়াত কৈছে আপুনি আমাক সময় দিব পাৰিবনি আমাৰ প্ৰমো ভিডিঅ'টো আপোনাৰ ইউটিউব চেনেলত আমি দিবলৈ বিচাৰো আৰু কোনটো প্লেটফৰ্মত আপুনি দিব তাৰ ওপৰতে কি মাননি দিয়া হ'ব হেতু ডিসাইড কৰা হ'ব এনেকৈ বুলি দিলে তেতিয়া মই তেওঁলোকক ক'ল যে মই ইন্টাৰেষ্টেড আৰু যথেষ্ট সময়ৰ পিছত তেওঁলোকে আকৌ ৰিপ্লাই কৰিলে মোক ক'লে যে ৰিপ্লাই দিওঁতে দেৰি হ'ল গতিকে বেয়া নাপাব আৰু এতিয়া সদ্যহতে এটো লিংকত গৈ আমাৰ কমাৰ্শিয়াল প্ৰমোবোৰ আপুনি চাই থাকক আৰু এটা লিংক দিলে আৰু ক'লে যে ডাউনলোড নকৰিব আমাৰ কমাৰ্শিয়াল ভিডিঅ'বোৰ এনেকৈ বুলি ক'লে মই এটো ডাউনলোড কৰি ললো ডাউনলোড বুটামটোত গৈ কৰি আৰু কাখত এটা ইউটিউব বুলি হেৰি দিছিলে পাছৱৰ্ডটা দিছিলে এটো জিপ ফাইল হৈ ডাউনলোড হ'ল আৰু ইয়াক যদি মই ওপেন কৰো ওপেন কৰিলে পাছৱৰ্ডটো বিচাৰিব এয়া চাব এয়া পাছৱৰ্ডটো আমাৰ ইউটিউব বুলি দিয়া আছিল মেইলটোত মই দি দিলো এতিয়া ওপেন কৰিম
এইটো ওপেন কৰিলোঁ ৰাইট ক্লিক কৰি দেখিছেনে ইনষ্টল মই ডাইৰেক্ট ডাবল ক্লিক কৰিলে এইটো ইনষ্টল হৈ গ'লে দেখিলে এইটো ইনষ্টল এইটো এটা ছফ্টৱেৰ হয় আৰু প্ৰপাৰ্টিজত গৈ মই লগে লগে চাই পেলালোঁ প্ৰপাৰ্টিজত গৈ লগে লগে চালে আপুনি দেখিব গোটেই ছিষ্টেমটোৰ বস্তুখিনি কণ্ট্ৰলখিনি ল'বৰ কাৰণে তেওঁলোকে এইটো বনাইছেই তেনেকৈ গোটেইখিনি কণ্ট্ৰল তেওঁলোকৰ হাতত এডভান্সত গৈ চালেও কম্পিউটাৰটো ফুল কণ্ট্ৰল তেওঁলোকে ল'বলৈ বিচাৰিছে দেখিলে ছিষ্টেম এডমিনিষ্ট্ৰেশ্যন ফুল কণ্ট্ৰল গতিকে এনেকুৱা ধৰণৰ ফেক স্পন্সৰশ্বিপৰ পৰা বাচি থাকিব আপোনালোকে যদি এই ভিডিঅ'টোৰ পৰা উপকৃত হৈছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো আৰু ফেচবুক পেজত যদি চাই আছে আপুনি তেনেহ'লে লাইক বুটামটো টিপি ফ'ল' কৰিবলৈ নাপাহৰিব আজিলৈ ধন্যবাদ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম